মৰিগাঁও আইন মহাবিদ্যালয়ৰ ছাত্ৰী ৰাবিয়া বেগমলৈ প্ৰেৰণা বঁটা 2022। মৰিগাঁও আইন মহাবিদ্যালয়ৰ ছাত্ৰী, উদীয়মান কবি, লেখিকা তথা মহিলা সজাগতা আৰু গ্ৰামোন্নয়ন সংস্থা তথা জ্যোতিময় সমাজ কেৰিয়াৰ্ছৰ মৰিগাঁও জিলাৰ মিকিৰভেটা আঞ্চলিক সমিতিৰ জনসংযোগ সম্পাদিকা ৰাবিয়া বেগমে লাভ কৰিছে বৰদৈত ফাউণ্ডেশ্যনৰ তৰফৰ পৰা প্ৰেৰণা বঁটা 2022। যোৱা 24 নৱেম্বৰত দিছপুৰ লাষ্ট গেট স্থিত লোক নিৰ্মাণ ভৱনৰ সভাকক্ষত অনুষ্ঠিত হৈ যোৱা লাচিত দিৱস উদযাপন অনুষ্ঠানত ভাৰত চৰকাৰৰ পঞ্জীয়নভুক্ত সংস্থা বৰদৈত ফাউণ্ডেশ্যনে এগৰাকী কবি, লেখিকা তথা সমাজকৰ্মী হিচাপে আগবঢ়োৱা অৱদানৰ স্বীকৃতিস্বৰূপে ৰাবিয়া বেগমলৈ প্ৰেৰণা বঁটা 2022 প্ৰদান কৰে। লগতে সাহিত্য চৰ্চা আৰু সমাজ সেৱামূলক কাম কাজেৰে সামাজিক মাধ্যমৰ যোগেদি অসমৰ জনসমাজত এক সুকীয়া জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে। এনেগৰাকী প্ৰতিভাৱান লেখিকা আৰু অধিক আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত প্ৰেৰণা যোগাবলৈ বৰলৈট ফাউণ্ডেশ্যনে প্ৰেৰণা বঁটা 2022 প্ৰদান কৰা কাৰ্যক মৰিগাঁওবাসী ৰাইজে ভূয়সী প্ৰশংসা কৰিছে। মৈৰাবাৰীৰ পৰা নছিদুৰ ৰহমানৰ ৰিপৰ্ট, নিউজ নেক্সট।